দেউতা মোক কৈছোঁৱেই দেখোন এম এ পাছ কৰা ল'ৰা বুলি পাঁচ টকাৰ বস্তু মই দোকানত আনিবলৈ নাযাওঁ মোৰ কিবা সন্মান নাই নেকি মই নাযাওঁ হ'ব দে হ'ব দে হ'ব দে কোনেও ক'তো যাব নালাগে মই নিজে যাই লৈ আহোঁগৈ দে পাঁচ টকা এটা কেৱল এই মোবাইলতে ব্যস্ত হৈ থাকে হয় ভণ্টি তই ইয়াৰ বাহিৰে আৰু বেলেগ কাম নাই মায়ে দোকানলৈ চাহপাত আনিব গৈছে আহিলে তই চাহখিনি বনাই দিবি মোৰ সময় নাই দেই অ' এইটো পিটিকি থাকিবলৈ সময় থাকে চাহখিনি বনাবলৈতো সময় নাই মোক যে কৈছ তইতো বনাব পাৰ কি ক'লি মই ইমান পঢ়া শুনা কৰি মই চাহ বনাম মই কোনোবাই দৰমহা দিলেও চাহ এটা এইবোৰত নবনাওঁ কিন্তু সেইকাৰণেই তো তই বেকাৰ পৰি আছ মোক যদি কোনোবাই দৰমহা দিলেহেঁতেন নহয় মই নিশ্চয় কৰিলোঁ হয় চাব মানুহে চাকৰি বিচাৰি বিচাৰি হাবা ধৰি খাই মৰিছে আৰু তই চাকৰি পালেও এইটো বেয়া সেইটো বেয়া বুলি কৈ এটাও নকৰ এইবোৰ যে বাছনি কৰি আছ পাছতহে পাবি ৰ মজাটো দাদা বাইদেউ কাপোৰ লাগিবনে কাপোৰ অ খুৰা আপোনাৰ মেখেলা চাদৰ লাগিছিল নেকি মই মেখেলা চাদৰ ধুনীয়া ধুনীয়া আনিছো পাটৰ বহুত কেইখন আছে আপোনাক মুঠতে কম দামতে দিম মই এই ৰবা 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 মেখেলা চাদৰটো কিনিবলগীয়া আছিল ছোৱালীজনীয়ে বিয়া দিব লগা হৈছে পিছে কি কৰিবা ভূপা ল'ৰাটো বহুত লেখা পঢ়া কৰিও ঘৰতে বেকাৰ হৈ ৰৈ আছে চাকৰি পালেও নকৰে দেউতা মই কিন্তু এই কথাটোৱে বেয়া পাওঁ মই বেকাৰ থকা কথাটো প্ৰত্যেক মানুহ এনেদৰে ক'লেহে হয় নেকি পিছে ভাইটি তুমি কিমান লোকে পঢ়িছিলা পুৰা যেনে তেনে বি এ পাছ কৰিছোঁ আৰু ঐ তই বি এ পাছ কৰিও যে এই কাপোৰৰ বোজাটো দাঙি লৈ ফুৰিছ তোৰ লাজ নালাগে কৰ্মত নে কিহৰ লাজ কৰ্মই ধৰ্ম মই এই ব্যৱসায়টো ভাল পাইছোঁ সেইকাৰণে কৰিছোঁ ভাইটি তুমি ঠিকে বুজিছা পিছে আমাৰ নুবুজা মানুহ আছে নহয় পিছে ভাইটি আজি আৰু কাপোৰ নাৰাখো হা পিছত আজি ৰাখি দিবা অ চাহপাতখিনি ল'ব যাওঁতে ইমান দেৰি নে বাগানতে গৈ পাইছিলি দোকানী ভাইটিৰ লগত অলপ কথা পাতিছিলো সি বোলে বি এ পাছ কৰিছে অ তই আজিহে গম পালি কি ক'লে বি এ পাছ কৰি এই সৰু মোৰ দোকানখন দিব নেকি পঢ়িছে বোলে এইট নাইনত মা অ মা চাকৰি বাকৰি নকৰিলে সেইটোৱে বৰ ভণ্টি মই চাকৰি কৰিম নহয় চাকৰি কৰিলে তোক সকলো সূতে মূলে উলিয়াই দিম আৰু তোৰ বিয়াখনটো আছে বিয়া খৰচটো মই কৰিব লাগিব তই তেতিয়া বিয়াত যি বিচাৰ মই তাকে দিম এতিয়া মোক এশ টকা এখন দে না সঁচাইতো অঁ সঁচাই কৈছোঁ এই আছা মই আনত ধৰিছোঁ ৰ নহ'লে আমাৰ ভণ্টি ইমান ভাল ঐ এইদৰে ভনীৰে কিমান দিন থকি খাবি চাকৰি পালেতো নকৰয়েই দেউতা মই এম এ পাছ কৰিছোঁ মই কিবা এলা পেচা চাকৰি কৰিম নেকি মোৰ ডিগ্ৰীৰ লগত মিলা চাকৰিহে মই কৰিম ঐ তই ডিগ্ৰীৰ লগত মিলাই থাকোঁতে থাকোঁতে পাছত যদি একো কাম এটা নাপাওঁ কি কৰি খাবি এ পিছৰ কথা পিছত হ'ব মই এটা বেলেগ এটা কামৰ কাৰণে এঠাইলৈ যাওঁ পিছফালৰ পৰা মোক মাত নিদিবি হে ভগৱান ল'ৰাটো শিক্ষা দিলোঁ কিন্তু জ্ঞান দিব নোৱাৰিলোঁ তুমিয়ে কিবা এটা কৰি জ্ঞান দিয়া আৰু প্ৰভু আরে প্রণব ও অমল ওই আরে দশ বহু দিন মানে লগ পালো কত যাব লাগছ মই এইফালে যাম বুলি আছো হয় নাকি ও আচ্ছা ঠিক আছে এইটো অলপ বহি কথা পাতো বল বহুত দিন মোৰ লগ পাছো নাকি বল না ঐ দোষ কিন্তু সোনকালে দেই মই ঘৰত যাব লাগিব বল বল ঠিক আছে ক বাৰু কচোন তোৰ খবৰ কি খবৰ মোৰ ভালে দিয়া বিয়া বাৰু পাতিলে নাই বিয়া পাতিছোঁ আৰু চাকৰি বাকৰি কিবা চাকৰি নাই মোৰো নাই বুজিছ সৰু সুৰা চাকৰি পাওঁ ইমানখিনি পঢ়ি শুনি সৰু সুৰা চাকৰিনো কেনেকৈ কৰোঁ মোৰোতো সন্মানৰ কথা আছে কি অ' তাৰমানে তই সৰু সুৰা হ'লেও চাকৰি এটা পাইছিলি হেই তই ভুল কৰিলি চা তই যদি ডাঙৰ চাকৰি বিচাৰি থাকোঁতে ভৱিষ্যতলৈ সৰু চাকৰিও নোপোৱা হয় তেনেহ'লে কি হ'ব এই চা মোক চা মই আজি ইমান বছৰ ধৰি ইণ্টাৰভিউ দি চাকৰি এটা গোটাব নোৱাৰিলোঁ আৰু আজি সংসাৰখন চলাবলৈ ৰঙৰ কাম কৰিবলৈ বাধ্য হৈ আছোঁ ভালে নাই দুশ টকাই পাওঁ ডেইলি তথাপিতো মই কৰি আছোঁ কথাটো নোহোৱা নহয় বন্ধু কিন্তু কোনো কিন্তু চিন্তু নাই শুন মানুহৰ বয়স ৰৈ নাথাকে গতিকে বয়স থাকোঁতে কিবা এটা কাম গোটাই ল তইতো ভৱিষ্যতে কোনোবা এজনী ছোৱালীক বিয়া কৰাবি
পাতিবতো লাগিব। সেইকাৰণেতো মই কৈছোঁ, সময় থাকোঁতে কাম এটা গোটাই লওক। আৰু কামত ডাঙৰ সৰু একো নাইতো। মানুহে 200 টকা উপাৰ্জন কৰিও চলি আছে, 1000 টকা উপাৰ্জন কৰিও চলি আছে। আৰু তই যে কৈ আছ উচ্চ শিক্ষা থাকিলে ডাঙৰ চাকৰি পাবলৈ, সেইটো কথা নহয়। চাকৰি এটা পাবলৈ ভাগ্যৰ প্ৰয়োজন। তই মোকে চাচোন, মই আজি এম এ পাছ কৰি কি কৰি আছোঁ? ৰং কৰি আছোঁ ৰং। আৰু কিমান পাওঁ? 200 টকাহে পাওঁ। আৰু সেই অমৰ যে ক্লাছ এইটোলৈকে পঢ়ি ডিফেন্সৰ চাকৰি পাই গ'ল, কি বুজালে? ভাগ্য, কপাল লাগে কপাল চাকৰি এটা পাবলৈ। কিবা বুজিলি নে তই? সঁচাই কৈছোঁ তুমি, মই আজিৰ পৰা যি কাম পাওঁ তাকে কৰিম। আৰু মই মা দেউতাক সহায় কৰিম, আৰু ঘৰখন মই যেনেকৈ হ'লেও চলাবলৈ মই চেষ্টা কৰিম। মই এনেই মিছাতে শিক্ষাৰ গৌৰৱলৈ বহি থাকিম। মই যেতিয়া চাকৰি পাইছিলোঁ সৰু সুৰা হ'লেও তেতিয়াই কৰিব লাগিছিল। আজি মই যদি চাকৰিটো ল'লোহেঁতেন, আজি মই কাৰো ওচৰত হাত পাতিব লগা নহ'লে। মই এতিয়া তই চাচোন যা, ঘৰত মই কেতিয়াবা মা দেউতা পইচা খুজিব লগা হ'ল, বুজিছা? আজিৰ পৰা মই মানে তই মোৰ ঘৰৰ মতে